মহাপ্রলয়ে জোকাৰি গৈছে পাহাৰীয়া ৰাজ্য জটিল হৈ পৰিছে উত্তৰাখণ্ড সিকিমৰ পৰিস্থিতি উত্তৰাখণ্ডত প্ৰকৃতিৰ ৰুদ্ৰ ৰূপ উত্তৰাখণ্ডত বান ভূমিস্খলনত নিহতৰ সংখ্যা ৪৬ জনলৈ বৃদ্ধি এতিয়াও সন্ধানহীন বহুজন ডাৱৰ বিস্ফোৰণ ঘটি উত্তৰাখণ্ডৰ প্ৰায় সকলো অঞ্চল এতিয়া পানীত বুৰ গৈছে বিগত ১৭ অক্টোবৰৰ পৰাই উত্তৰাখণ্ডত হৈ থকা ধাৰাষাৰ বৰষুণৰ ফলতে পাহাৰৰ ওপৰৰ পৰা বোকা পানীৰ ঢল নামি আহে আৰু বিস্তীৰ্ণ অঞ্চল ঢাকি পেলায় এতিয়ালৈকে উদ্ধাৰকাৰীৰ দলে ৪৬টা মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মহাপ্ৰলয়ৰ পিছৰে পৰা বহু লোক এতিয়াও সন্ধানহীন ইপিনে উত্তৰাখণ্ডৰ পৰ্যটন ক্ষেত্ৰসমূহত আজিও আবদ্ধ হৈ আছে সহস্ৰাধিক পৰ্যটক বন্ধ হৈ পৰিছে ৰাজ্যখনক সংযোগ কৰা সকলো ৰাজপথ এনডিআৰএফ এছডিআৰএফৰ লগতে আইটিবিপি আৰু ভাৰতীয় বায়ুসেনাৰ দলে বান বিধ্বস্ত ৰাজ্যখনত যুদ্ধকালীন তৎপৰতাৰে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আজি পুৱাৰ ভাগত কেইবাহাজাৰ লোকক উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰা হৈছে নিহত ৪৬জন লোকৰ ভিতৰত নৈনিতালত ২৮জন আলমোৰাত ৬জন লোকৰ মৃত্যু ঘটাৰ বাতৰি পোৱা গৈছে উত্তৰাখণ্ডৰ চম্পাৱত উধম সিং নগৰ বাগেশ্বৰতো বহুকেইজন লোকৰ প্ৰাণহানি ঘটনা পোহৰলৈ আহিছে দুৰ্যোগ প্ৰশমন বিভাগৰ মতে মৃতকৰ সংখ্যা আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে আনহাতে এই দৃশ্য ছিকিমৰ প্ৰবল বৰষুণত বিপৰ্যস্ত ছিকিমৰ পাহাৰীয়া জনজীৱন ছিকিম পশ্চিমবংগৰ যোগাযোগ বিচ্ছিন্ন প্ৰবল বৃষ্টিপাতৰ ফলত বৃদ্ধি পাইছে তিস্তাৰ জলস্তৰ একেৰাহে দুদিন ধৰি প্ৰবল বৃষ্টিপাত হৈছে পশ্চিমবংগৰ কালিম্পঙত যাৰ ফলত বৃদ্ধি পাইছে তিস্তাৰ জলস্তৰ তিস্তা সংলগ্ন বহু অঞ্চল প্লাবিত হৈছে বৰষুণৰ ফলত কালিম্পঙত খহি পৰিল ৰাজপথ ২৯ মাইলত ৰাজপথ খহি পৰাৰ ফলত স্তব্ধ হৈ পৰিছে ১০ নং ৰাষ্ট্ৰীয় ঘাইপথ যাৰ ফলত পশ্চিমবংগ ছিকিমৰ যোগাযোগ ব্যৱস্থা ব্যাহত হৈ পৰিছে কালিম্পঙৰ সৈতে লাভৰ যোগাযোগ বিচ্ছিন্ন ভূমিস্খলনৰ ফলত তিস্তাৰ জলস্তৰ বৃদ্ধি হৈ থকাৰ ফলত পৰিস্থিতি আৰু অধিক অৱনতি হোৱাৰ আশংকা কৰা হৈছে ছিকিমত ছিকিমৰ পৰা প্ৰকাশ অধিকাৰীৰ সহযোগত ব্যুৰ' ৰিপৰ্ট এনি নিউজ